হেল্ল' বন্ধুসকল, গুড মৰ্ণিং, সুপ্ৰভাত। আজি পথাৰলৈ আহিছোঁ। পথাৰত কোনো মানুহ এটি নাই। মই ভবাত মই অকলে যেন পথাৰত আহিছোঁ। আজি ট্ৰেক্টৰ হাল হ'বলৈ আহি আছে, সেইকাৰণে ময়ো আগতীয়াকৈ আহি আছোঁ। এইবাৰ আমাৰ পথাৰত ইমান পানী নাই। ইয়াত বহুত মানুহে এইবাৰ এই বিহাৰী ধান ৰোৱাৰ বাবদ চবে আহুধান সিঁচিছে। কেলে মানে এইবাৰ পানী নাই আৰু কঠীয়া পাৰিবলৈও নহ'ল। এইবাৰ কোনেও কঠীয়া বেছি পাৰিব পৰা নাই পানী নথকাৰ কাৰণে। আৰু পানী এইবাৰ নহ'বই লিখা লাগিছে। আহু সিঁচি দিয়াতে ভাল, মইতো অলপ আহু সিঁচি দিলোঁ, কিন্তু প্ৰথমবাৰ কাৰণে আহু সিঁচিছোঁ নিজে। মই এনেই সিঁচি পোৱা নাছিলোঁ, নাজানিছিলোঁ। সময়ৰ সোঁতে সোঁতে সকলোতো শিকিবই লাগিব, হয়নে? কিমান দিননো আনক হেঁচুৱাই থাকিম। নিজে এবাৰ হেঁচিবলৈ চেষ্টা কৰিলোঁ। পথাৰলৈ আহি আছোঁ একদম নিজান নিস্তব্ধ। এই টাইমত পথাৰৰ ফিলিংছটো ইমান ভাল লাগে নাই, একদম মানে বেমাৰী মানুহ ভাল হৈ যাব, ইমান একদম ফ্ৰেছ। আহি আছোঁ, সৌখন পথাৰ পাবলৈ হৈছে, ইমান ধুনীয়া এটা পৰিৱেশ। কিন্তু মোবাইলত হয়তো ইমানখিনি অনুভৱ কৰিব পৰা নাযায়, কিন্তু ইয়াত আহিলে সেইখিনি অনুভৱটো পোৱা যাব। চৰাইবিলাকৰ মাত শুনিছেনে? এই ছিজনত এনেকুৱা চৰাইৰ মাত শুনি বহুত ভাল লাগে। এই ছিজনত এনেকুৱা চৰাইবোৰ কান্দে। কি চৰাইৰ নামটো মই তাকে নাজানো। পথাৰলৈ আহি আছোঁ, ৰাস্তাবোৰ অকণমান উখহা মুখহা, লাহে লাহে আহিছোঁ। বন্ধুসকল, এয়া আহি পাই গৈছোঁ মই হেঁচা আহুধান। চাওক কেনেকুৱা হৈছে, ইমান হেৰেঙাও নাই হোৱা, ঘনো নাই হোৱা চাগে। মই পূৰা ঘন হ'ব বুলি ভাবিছিলোঁ, কিছুমান ঠাইত হেৰেঙা হ'ব বুলি ভাবিছিলোঁ, কিন্তু দেখাততো প্ৰায় ঠিকে আছে। পাৰিছোঁ, নিজে নিজে পাৰিছোঁ আৰু, মোৰ মতে মই পাৰিছোঁ আৰু। এবাৰ সিঁচি পোৱা নাছিল দেই, এইবাৰ ফাৰ্ষ্ট টাইম। ট্ৰেক্টৰ মাত শুনি আছোঁ, অহাই নাই এতিয়ালৈকে। ফোনটো কৰিছিল আহিম বুলি, 4টা বজাত আহি পাম বুলি কৈছিলে, 4টাটো পাৰ হৈ গ'ল। কি কৰিম, খেতিয়কৰ ল'ৰা মই, খেতিৰ অবিহনেতো থাকিব নোৱাৰি, খেতি কৰিবই লাগিব। আমি গাঁৱলীয়া, এখন পথাৰ আৰু এতিয়া ইয়াত হাল বাবলগীয়া আছে, তাকো আহুৱে সিঁচি দিম বুলি ভাবিছোঁ।